Invisible Explorative Science আজি ডে নম্বৰ 33 গাইজ আৰু ডে নম্বৰ 33 মই এক্সাৰচাইজ কৰিম এপছ এক্সাৰচাইজ চ' যদি ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু যদি টেলিগ্ৰাম চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তো বেল আইকনটো আছে টিপি ছাবস্ক্ৰাইব বাটনটো দি দিয়ক তাৰপিছত দেৰি নকৰি আজি ডে নম্বৰ 33 এক্সাৰচাইজকে আৰম্ভ কৰোঁ লেটছ গেট ষ্টাৰ্টেড Bye.